নমস্কাৰ, মোৰ নাম শ্ৰী মাতজু বৰুৱা। তোমাৰ গাঁওখনৰ নাম কি? ফুলপাৰী শান্তিপুৰ। কলাগুৰু কোন? বিষ্ণু প্ৰসাদ ৰাভা। ৰূপ কোঁৱৰ কোন? জিতপ্ৰসাদ আগৰৱালা। দেশভক্ত কোন? তৰুণা ফুকন। গীতি কবি কোন? পাঠবোকা বৰুৱা। মহাদেশ কেইখন? মহাদেশ সাতখন। মহাসাগৰ কেইখন? পাঁচখন। জাতীয় পতাকাৰ ৰং কেইটা? তিনিটা। জাতীয় পতাকাৰ অশোক স্তম্ভৰ দণ্ড কেইডাল? চৌবিছডাল। অসমৰ ৰাজধানী কি? দিছপুৰ। ভাৰতৰ ৰাজধানী কি? দিল্লী। বৰ্তমান বিধানসভাৰ অধ্যক্ষ কোন? বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী। অলিম্পিকত ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হোৱা প্ৰথমগৰাকী অসম কন্যা কোন? অসম কন্যা লাভনা বৰুৱা। বৰ্তমান ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ কোন? ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ নাম স্বচ্ছন্দ্ৰ দাস। শিশু দিৱস কেতিয়া পালন কৰা হয়? শিশু দিৱস 14 নম্বৰ। ঋতুকেইটা কি কি? গ্ৰীষ্ম, বৰ্ষা, সপ্তমন্ত আৰু শীত বসন্ত। অংক পাৰিবানে? পাৰিম। ন ন গুণ কিমান? 81। 76 গুণ? 42। 59 গুণ? 45। 615? 90। 520? 100। 99। বৰ্তমান শিক্ষামন্ত্ৰী কোন? শিক্ষামন্ত্ৰী ৰমেশ পেগু। যোগান মন্ত্ৰী? ৰঞ্জিত দাস। স্বাস্থ্যমন্ত্ৰী? কিষণ মহন্ত। কৃষি মন্ত্ৰী? অতুল বৰা। বিত্তমন্ত্ৰী? অজন্ত নাগ। পৰিবহণ মন্ত্ৰী? চন্দন বাতৰি। ভাৰতৰ গৃহমন্ত্ৰী কোন? গৃহমন্ত্ৰী অমিত শ্বাহ। এসপ্তাহত কেইদিন? 7 দিন। এমাহত? 30 দিন। এবছৰত? 365 দিন। এদিনত কেইঘণ্টা? 24 ঘণ্টা। এক ঘণ্টাত কেইমিনিট? 8 মিনিট। এক মিনিটত কেই ছেকেণ্ড? 8 ছেকেণ্ড। স্বৰবৰ্ণ কেইটা? 11টা। ব্যঞ্জন বৰ্ণ কেইটা? 41টা। ভাৱেল কেইটা? 5টা। কি কি? কনচনেণ্ট কেইটা? 21টা। আধুনিক কম্পিউটাৰ জনক কোন? চাৰ্লছ বেবেজ। বৰ্তমান নাওবৈচাৰ বিধায়ক কোন? নাওবৈচাৰ বিধায়ক নাওবৈচাৰ বিধায়ক কোন জিকিলে? বৰ্ণ জিকিলে। টেন্স কেই প্ৰকাৰ? 3 প্ৰকাৰ। কি কি? অসমীয়া কবিতা লগাই দিয়া। আমাৰ গুৰু কোন? কৃষ্ণদেৱ। হাতৰ এটা ক'ব পাৰিবানে? কোৱাচোন। গাখীৰ বগা, কপা বগা আৰু বগা কি পানীৰ মাজত খোজ দি ৰাষ্ট্ৰীয় পতাকা কি? ৰাষ্ট্ৰীয় পতাকা ৰাষ্ট্ৰীয় পতাকা ৰাষ্ট্ৰীয় প্ৰতীক অশোকস্তম্ভ ৰাষ্ট্ৰীয় ফল আম ৰাষ্ট্ৰীয় খেল হকী ৰাজ্যিক ভাষা কি? অসমীয়া ৰেখাখণ্ড কেই প্ৰকাৰ পাৰিবানে? কি কি আছিলে? সৰলৰেখা মহামাৰীৰ প্ৰতীক কোন দেশত হৈছিল? প্ৰথম এছিয়ান গেমছ ক'ত হৈছিল? ৰেখাখণ্ড কেই প্ৰকাৰ? বাণৰজাৰ জীয়ৰী উষাক কোনে বিয়া কৰাইছিল? বাণৰজাৰ জীয়ৰী উষাক কোনে বিয়া কৰাইছিল? অনিতা। টেনিছ খেলৰ জন্মস্থান ক'ত? ভাৰতৰ বৃহত্তম মছজিদটোৰ নাম কি? মছজিদটোৰ নাম ক'ত আছে? ভূপাল।